নমস্কাৰ বন্ধুসকল, মই হেমন্ত বড়ো আৰু আপোনালোকে চাই আছে মোৰ ভিডিঅ' মানে হেমন্ত বড়ো ইউটিউব চেনেল। তো আজি মই এনে জাষ্ট আপোনালোকৰ কাৰণে এটা সৰু ভিডিঅ' বনাইছোঁ আৰু এই ভিডিঅ'টো হ'ব বন্ধুসকল এটা লেন্সৰ ওপৰত। আৰু এই লেন্সটো আপোনালোকে হয়তো আগতে দেখিছে বা দেখা নাই, আৰু দেখিলেও নেদেখিলেও মই আপোনালোকক কৈ দিওঁ, এইটো হৈছে মোবাইলৰ কাৰণে এটা ৱাইড এংগল লেন্স, যিটো লেন্স অলপ গোপ্ৰৰ নিচিনা কাম কৰে। মানে এই লেন্সটোতো ষ্টেবিলাইজ নকৰে বন্ধুসকল, কিন্তু গোপ্ৰৰ দৰে ৱাইড এংগল দিব পাৰে। তো এই লেন্সটোৰ দাম কমচে কম 2000 ওচৰ বন্ধুসকল। এইটো মই ফ্লিপকাৰ্টৰ পৰা কিনিছিলোঁ 1900 টকা দি। গতিকে বন্ধুসকল সৰু হ'ব পাৰে, কিন্তু কামটো ইয়াৰ বহুত ভাল। যেটো আমাৰ এনেকুৱা সাধাৰণ মোবাইলত কোনো ৱাইড নাথাকে, কিন্তু যদি আমি এই লেন্সটো লগাও নহয়, ই বহুতখিনি কভাৰ কৰিব পাৰে। আপোনালোকক মই ভিডিঅ' ফুটেজবোৰ দেখুৱাই দিয়ে আছোঁ, আপোনালোকে চাই আছে যে কিমানখিনি কভাৰ হৈছে বা কিমানখিনি কভাৰ হোৱা নাই। আপোনালোকে ভিডিঅ'টো চাই অনুভৱ কৰি আছে যে ই কিমানখিনি কভাৰ কৰিব পাৰে। তো বন্ধুসকল, ইয়াৰ লগত বহুত বস্তু আহে। এইটো মই ফিটিং কৰিয়ে থৈ দিছোঁ আগতে। ইয়াৰ আনবক্সিং ভিডিঅ' মই আপোনালোকক বনোৱা নাই, তথাপি আপোনালোকক মই বস্তুটো দেখুৱাই দিছোঁ। এইটো চাওক, এডিকম ট্ৰেভেলাৰ লেন্স, মানে ট্ৰেভেল লেন্স বুলি লিখা আছে, এডিকম ট্ৰেভেল লেন্স বুলি লিখা আছে। বস্তুটো ইয়াৰ ভিতৰতে থাকে। এয়া চাওক, ইয়াৰ ভিতৰতে থাকে। আৰু এই লেন্সটোৰ কাৰণে দুটা ঢাকনি থাকে। এটা ঢাকনি, এইটো এটা সৰু ডাঙৰ, এইটো ডাঙৰ ঢাকনিটো আৰু এইটো সৰু ঢাকনিটো, মানে এটা আগফাল এটা পিছফাল। আৰু ইয়াৰ লগত থাকে এটা এইটো লেন্সটো মোচাকৈ এটা কাপোৰ, কটনৰ কাপোৰ। তো বন্ধুসকল, এইটো হৈছে এডিকমৰ খুব ভাল বস্তু। মানে মই নিজে এইটো ইউজ কৰোঁ। ইউজ কি কাৰণে কৰোঁ বন্ধুসকল, মই যিহেতু এটা পেইণ্টাৰ, কিছুমান ঘৰ ওচৰৰ পৰা কভাৰ কৰিব নোৱাৰি। মানে এটা ৰুমত সোমাই গোটেই ৰুমখিনি কভাৰ কৰিব নোৱাৰি এটা মোবাইলৰ লগত। যদি মই এই লেন্সটো লগাই সেই ৰুমটো ভিডিঅ' কৰোঁ নহয়, সম্পূৰ্ণ গোটেই কভাৰ হয়। তাৰপিছত মই আপোনালোকক দেখুৱাবলৈ সুবিধা হয়, গোটেই ৰুমখিনি আপোনালোকক দেখুৱাই দিবলৈ সুবিধা হয়। তো তাৰ কাৰণে মই এইটো যিমান দাম হ'লেও মানে অৰ্ডাৰ কৰি লৈছোঁ আৰু ফ্লিপকাৰ্টৰ পৰা। ইয়াত কিন্তু বন্ধুসকল এটা নাই, যিটো মাইক্ৰ' লেন্স বুলি কয়, সেইটো নাথাকে। বাকী কম দামীবোৰত এটা মাইক্ৰ' থাকে, এটা ৱাইড থাকে। কিন্তু তাত বন্ধুসকল ই যিমানখিনি ৱাইড এংগল দিব পাৰে, সেই লেন্সটোৱে ৱাইড এংগল দিব নোৱাৰে। ইয়াত কমচে কম 172 ডিগ্ৰী ৱাইড আছে, বাকীবিলাকত 150, 160, বহুত কম বন্ধুসকল। যদি আপোনালোকে এই এডিকমৰ এইটো অৰ্ডাৰ কৰি লয়, তেতিয়াহ'লে আপোনালোকৰ নিশ্চয় ভাল হ'ব। ই বহুতখিনি ৱাইড দি দিয়ে, আৰু ইয়াত কোনো ছাইডখিনি ব্লাৰ নহয়। বাকী যদি বেলেগ কোম্পানীৰ বা বেলেগ কম দামীবোৰ কিনা নহয়, ছাইডত ব্লাৰ কৰি মানে ব্লাৰ হৈ যায়। আৰু আপোনালোকে ভিডিঅ'বোৰ চাই আছে, মই আপোনালোকক দেখুৱাই দিছোঁ কিমানখিনি কভাৰ হয়। তো এইখিনিৰ কাৰণে বন্ধুসকল আজি মই আপোনালোকক ভিডিঅ'টো বনাইছোঁ। আগতেও বনাইছিলোঁ মই এনেকুৱা ভিডিঅ'। আগৰটো বহুত ডাঙৰ ৱাইড এংগল লেন্স আছিল, কিন্তু মাত্ৰ 300 টকা দামৰ আছিল, কিন্তু কামো নাই। তাত কিন্তু মাইক্ৰ' লেন্স আছে, আৰু সেই মাইক্ৰ' লেন্সটোৱে অলপ ভাল পাইছিলোঁ। গতিকে পাৰচেছ কৰক বন্ধুসকল এই লেন্সটো। আৰু দেখাটো খুব ভাল দেখা পায়। মই আপোনালোকক দেখাই দিছোঁ, চাওক। এয়া বহুত সৰু হয়, মোবাইলতকৈ বহুত সৰু। মানে যিটো মোবাইলত এটা লেন্স আছে, সেই লেন্সৰ সমানেই হ'ব খোজে, দেখাত ভাল দেখা পায়। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল। আপোনালোকে যদি ভাল পাইছে এই লেন্সটো, নিশ্চয় অৰ্ডাৰ কৰি ল'ব পাৰে। আপোনাৰ কোনো ক্ষতি নহয়, আপোনাৰ লোকচানো নহয়, আপোনাৰ কাৰণে ভাল হ'ব। তো বন্ধুসকল, ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবচোন।